সাবস্ক্রাইব কৰক ইউটিউব চেনেল ইনফো এণ্ড সলিউশন সিস্টেম লগতে বেল আইকনটো প্ৰেছ কৰক নতুন ভিডিঅ'ৰ আপডেট পাবলৈ গুড মৰ্নিং বন্ধুসকল মই ইফতিকাৰ আৰু আপোনালোকে চাই আছে আপোনাৰ ইউটিউব চেনেল ইনফো এণ্ড সলিউশন সিস্টেম বন্ধুসকল মই আজি আপোনালোকৰ সন্মুখত আকৌ এটা নতুন আপডেটৰ লগত আপোনালোকৰ সন্মুখত আহিলো তো এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ অসম ওয়েস্ট বেংগল তামিলনাডু আৰু যিবোৰ ভাষা আছে বৰ্তমানলৈকে তিনিটা ভাষাৰ কথা আপডেট আহিছে তো এই ভিডিঅ'ত মই আলোচনা কৰিবলৈ ওলাইছো স্বয়ং প্ৰভা টিভি চেনেলত যিবোৰ আমাৰ হিন্দী বা ইংলিছত টিউটৰিয়েলবোৰ দি আছিলে সেইবোৰ এতিয়া আপোনালোকক প্ৰভাইড কৰিব অসমীয়া বেংগলী তামিলনাডু আৰু যিবোৰ ৰিজনেল ভাষা আছে সেইবোৰৰ ভাষাত তো বৰ্তমানলৈকে আপডেট দিছে আপোনালোকক তিনিটা ভাষাৰ ওপৰত অসমীয়া বেংগলী আৰু তামিলনাডু তো আহক এতিয়া আমি চাই লওঁ এই আপডেটটো আমি ক'ৰ পৰা চাব পাৰিম তো প্ৰথমতে আপোনালোকে NIOSৰ ৱেবছাইটত আহি যাব অহাৰ পিছত ইয়াতে চাব পাৰিছে তিনিটা আইকন আছে ফেসবুক টুইটাৰ আৰু ইউটিউব তো আপোনালোকে ইয়াতে ফেসবুকত ক্লিক কৰি আপোনালোকে ফেসবুক পেজতো আপোনালোকে ফলো কৰিব পাৰে আৰু ইয়াতে টুইটাৰত আহিও ফলো কৰি ল'ব পাৰে তো মই ইয়াতে টুইটাৰত যাম তো টুইটাৰত ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহি যাব তো ইয়াতে আপোনালোকে তলফালে আহিব তলফালে অহাৰ পিছত ইয়াতে চাব পাৰিছে হিউম্যান ৰিসোৰ্স ডেভেলপমেন্ট মিনিষ্টাৰ প্ৰকাশ জাভাদেকাৰ তেওঁ এটা কেইটামান টুইট কৰিছে মাত্ৰ 13 ঘণ্টা হল তো ইয়াতে প্ৰথমটো আছে about 15 lakh untrained teachers have enrolled to secure diploma in elementary education through SWAYAM. Just imagine the ripe effect on quality of education given to students with the training of 15 lakh teachers. তো এইটো হল আমাৰ প্ৰথম টুইট তাৰ পিছত দ্বিতীয় টুইটটো চাও পাইছে ইয়াতে এইটো হল এই টুইটটো হল খুব গুৰুত্বপূৰ্ণ তো ইয়াতে আছে আপোনাৰ ইন স্বয়ং প্ৰভা চেনেল 5, 25, 30 and 32 have been allocated exclusively to teachers training course. Lecture are also available in Assamese, Bengali and Tamil Nadu. Currently, the program will be expanded to other regional languages soon. So, চাও পাৰিছে আপোনালোকে ইয়াতে আমাৰ হিউম্যান ৰিসোৰ্স ডেভেলপমেন্ট মিনিষ্টাৰ জনে ইয়াতে টুইট কৰিছে যে আমাৰ 5 নম্বৰ 25 নম্বৰ 30 আৰু 32 নম্বৰ চেনেলত আপোনাৰ ৰিজনেল ভাষাত টিউটৰিয়েলবোৰ দিয়া হ'ব তো এইটো এটা ডাঙৰ মই ভাবো যে এইটো এটা অসমৰ শিক্ষক শিক্ষয়িত্ৰী সকলৰ বাবে ডাঙৰ খবৰ লগতে ওয়েস্ট বেংগল আৰু তামিলনাডু যিবিলাক শিক্ষক শিক্ষয়িত্ৰী আছে হিয়তৰ বাবে খুব এটা ডাঙৰ খবৰ বুলি মই ভাবো তো আপোনালোকে ইয়াতে এই টুইটটোৰ মাত্ৰ 13 ঘণ্টা হৈছে তো আপোনালোকে যদি এতিয়ালৈকে স্বয়ং প্ৰভা ডিজিটেল লোৱা নাই আপোনালোকে নিশ্চয় লৈ ল'ব কাৰণ ইয়াতে আপোনালোকে নিজৰ ভাষাত আপোনালোকে টিউটৰিয়েল বোৰ পাব ইয়াতে আৰু বহুত টুইট কৰিছে আপোনালোকে তলফালে চাও পাৰিব ইয়াতে আপোনাৰ CSC ৰ ওপৰতো কিছুমান টুইট কৰা আছে তো কিছুমান শিক্ষক বন্ধুৱে মোক প্ৰশ্ন কৰিছিলে বা কমেন্ট কৰিছিলে তো হেইবোৰৰ মই সঠিক উত্তৰ তেতিয়া দিব পৰা নাছিলো তো ইয়াতে আপোনালোকে চাব ইয়াতে ডাইৰেক্ট মই তো হেতু এতিয়া মই ইয়াতে বিচাৰি পোৱা নাই তো আপোনালোকে ইয়াতে চাই ল'ব যে CSC verification mandatory নহয় তো CSC বিলাকক কোৱা হৈছিল হিয়তক মাত্ৰ ৰেজিষ্ট্ৰেচন প্ৰপাৰ ৰেজিষ্ট্ৰেচন কৰিবলৈ তো আপোনালোকে হেইটো লৈ টেনচন নকৰিব ইয়াতে আছে টুইটটো কৰবাত আছে মই বিচাৰি পোৱা নাই বিচাৰি চাব গলে ভিডিওটো
দীঘল হৈ যাব তো সেইভাবে আপোনালোকক মই দেখুৱাই দিছো ইয়াতে আপোনালোকে আহিব অহাৰ পিছত ইয়াতে বিভিন্ন ধৰণৰ আৰু পুৰণা নতুন যিবোৰ টুইট আছে আপোনালোকে চাই ল'ব আৰু আপোনালোকৰ যিমান ধৰণৰ প্ৰশ্ন আছে মই আশা কৰো ইয়াৰে পৰা আপোনালোকৰ বহুত প্ৰশ্নৰ উত্তৰ পাই যাব তো ভিডিওটো আৰু দীঘল কৰিব নিবিচাৰো তো যিসকল নতুন বন্ধুৱে মোৰ এই ভিডিওটো চাই আছে হিয়তলৈ অনুৰোধ জনাও আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ NIOS ৰ ওপৰত সৰ্বপ্ৰথমে NIOS ৰ নতুন আপডেট পাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰা পাহৰি নাযাব তো ভিডিওটো ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব আৰু আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব যাতে হিয়তেও এই সুবিধাবোৰৰ বিষয়ে জানিব পাৰে তো ভিডিও দেখাৰ বাবে ধন্যবাদ